ৰিভিজন টুৰ আমাৰ সাতটা কুৱেশ্যন দিয়া হৈ আছে আমি সাতটা কুৱেশ্যন খুব সুন্দৰকৈ চাই গ'লে হৈ গ'ল প্ৰথম কুৱেশ্যনটো কি দিয়া হৈছে তলৰ সংখ্যাকেইটাত বৰ্গ সংখ্যা এককৰ স্থান কি হ'ব এতিয়া ইয়াৰ বৰ্গ সংখ্যা আমি চাব লাগিব চাই শেষত কি আছে দুই আছে দুইক যদি আমি বৰ্গ কৰি দিওঁ দুই দুগোন কিমান চাৰি বৰ্গ সংখ্যা কাকৈয়ে জানানে মই ছাইডতে লিখি দিছোঁ বৰ্গ সংখ্যা বুলি ক'লে কাকোৱে ধৰি লওক ওৱানক স্কোৱাৰ কৰিলে কিমান ওৱান টুক স্কোৱাৰ কৰিলে কিমান হ'ব ফ'ৰ থ্ৰী স্কোৱাৰ কৰিলে কিমান হ'ব নাইন ফ'ৰক স্কোৱাৰ কৰিলে কিমান হ'ব ছিক্সটিন এফালে যদি ফাইভক স্কোৱাৰ কৰি দিওঁ কিমান হ'ব টুৱেণ্টি ফাইভ এইবিলাক হৈছে বৰ্গ সংখ্যা মানে একৰ লগত যদি এক দুবাৰ পূৰণ কৰি দিওঁ সেইটো হৈছে বৰ্গ সংখ্যা দুইৰ লগত দুই দুইৰ লগত দুই পূৰণ কৰিলে কিমান হ'ব চাৰি তিনিৰ লগত তিনি দুগুণ ছয় নহয় কিন্তু তিনি দুটা পূৰণ তিনি তিনিগুণ ন এই বস্তুটো আমি কনচেপ্টটো ক্লিয়াৰ থাকিব লাগিব এতিয়া শেষত কি আছে দুই আছে দুইক যদি স্কোৱাৰ কৰি দিওঁ কি হৈ যাব দুই দুগুণ চাৰি তো এককৰ ঘৰৰ সংখ্যাটো কি হ'ব বৰগ কৰিলে চাৰি এতিয়া ঠিক তেনেকৈ নক যদি আমি স্কোৱাৰ কৰি দিওঁ শেষৰ এককৰ ঘৰৰ সংখ্যা ন পুৰণ ন কি হৈ যাব ন ন গুণ কি হৈ যাব একাশী একাশীৰ পৰা বৰগ কৰিলে এককৰ ঘৰৰ স্থান কি হৈ গ'ল ওৱান তো এক ঘৰৰ স্থান আমি কিমান পালোঁ ওৱান পালোঁ চাৰিশত কি আছে জিৰ' জিৰ'ক যদি স্কোৱাৰ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব তাৰ এককৰ ঘৰৰ সংখ্যা জিৰ'ক স্কোৱাৰ কৰিলে জিৰোৱেই হ'ব ঠিক তেনেকৈ ইয়াত যদি এককৰ ঘৰৰ সংখ্যা চাওঁ সাতক স্কোৱাৰ কৰি দিওঁ সাত সাত গুণ কিমান ঊনপঞ্চাছ ঊনপঞ্চাছৰ এককৰ ঘৰৰ সংখ্যা কিমান আছিলে ন তৰ সংখ্যা কি হৈ যাবগৈ ন হৈ যাবগৈ বুজি পাইছা নাই বাৰু অ'কে এতিয়া তৃতীয়টো প্ৰশ্ন কি আছে যে তলৰ সংখ্যাকেইটা পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি পূৰ্ণবৰ্গক আগ বুলি কয় এটা সংখ্যাকৈ যেতিয়া আমি দুবাৰ পূৰণ কৰি এটা এন্সাৰ পাম সেইটোৱে হৈছে তাৰ পূৰ্ণবৰ্গ সংখ্যা ইয়াৰ অলপ আগতে আমি যে বৰ্গ সংখ্যা দেখাইছিলোঁ সেই বৰ্গৰ সংখ্যাকেইটাই হৈছে পূৰ্ণবৰ্গ এতিয়া যদি আমি চাওঁ ইয়াক পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি প্ৰথম কথা ইয়াক কৰিবলৈ হ'লে প্ৰথম আমি ইহঁতৰ উৎপাদক বিশ্লেষণ কৰি চাব লাগিব ইহঁতৰ পুনৰবৰ্গ হ'বলৈ কাৰণে কি কৰিব লাগে তাতকৈ এটা সহজ প্ৰক্ৰিয়া আছে আমাৰ সেইটো হৈছে কি একদম চাই লওঁ ওৱান স্কোৱাৰ মানে ওৱান টু স্কোৱাৰ কৰিলে কিমান ফ'ৰ থ্ৰী স্কোৱাৰ কৰিলে কিমান নাইন ফ'ৰ স্কোৱাৰ কৰিলে কিমান ছিক্সটিন ফাইভ স্কোৱাৰ কৰিলে কিমান হ'ব টুৱেণ্টি ফাইভ তেনেকৈ ছিক্স স্কোৱাৰ কৰিলে কিমান হ'ব থাৰ্টি ছিক্স সাত সাত গুণ ঊনপঞ্চাছ আঠ আঠ গুণ চৌষষ্ঠি ন ন গুণ একাশী আৰু দহ দহ গুণ এশ এতিয়া এই এটা বস্তু আমি চাব পাৰোঁ যে প্ৰত্যেকৰে পূৰ্ণ বৰ্গৰ সংখ্যাৰ শেষত কি আছে এক আছে তাৰপিছত দুই আছেনে দুই নাই তিনি আছেনে তিনিও নাই আছেনে বাৰু নাই চাৰি আছেনে চাৰি আছে পাঁচ আছেনে পাঁচ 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 আছে ছয় আছেনে ছয় চৌগন ছয় ত্ৰিছ ছয় আছে সাত আছেনে নাই আঠ আছেনে আঠ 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 আছেনে নাই ন আছেনে আছে আৰু কি আছে শূন্য আছে এইকেইটা সংখ্যা থাকিব লাগিব যদিহে কোনো এটা সংখ্যাৰ শেষত এইকেইটা সংখ্যা দেখা পাওঁ তেতিয়াহ'লে তাত কি থাকে পূৰ্ণবৰ্গ হোৱাৰ সম্পূৰ্ণ সুবিধা থাকে বা চাঞ্চ থাকে আৰু যদি ইহঁতৰ ভিতৰত এটা সংখ্যাও নাথাকে তেল আমি ডাইৰেক্টলি ক'ব পাৰোঁ যে এই পূৰ্ণবৰ্গ নহয় এতিয়া ওৱান জিৰ' ফাইভ ছেভেন এই সংখ্যাটোত ইহঁতৰ ভিতৰত কিবা সংখ্যা আছে নেকি এক চাৰি পাঁচ ছয় ন আৰু শূন্য আছে নেকি নাই তাৰমানে আমাৰ ওৱান জিৰ' ফাইভ ছেভেনটো পূৰ্ণবৰ্গৰ সংখ্যা নহয় তো আমি কি লিখি দিম পূৰ্ণবৰ্গ কিয় নহয় কাৰণ এককৰ ঘৰত কি আছে এককৰ ঘৰত কি আছে ছেভেন আছে সেইকাৰণে এই পূৰ্ণবৰ্গ নহয় ঠিক আছে তাৰপিছৰ পাছতো যদি চাওঁ তাৰপিছত কি আছে একৰ ঘৰত কি আছে আঠ আছে আঠ থাকিলে হ'বনে আঠ আঠ আছে জানো নাই তো আমি কি কৰিম নহয় এই পূৰ্ণবৰ্গ নহয় আৰু কাৰণটো কি কাৰণ একৰ ঘৰত কি আছে আঠ আছে আমি লিখি ল'ব পাৰিম এককৰ ঘৰত কি আছে আঠ আছে তাৰপিছত ট্ৰিপল টু ইয়াত কি হ'ব ইয়াৰ শেষৰ সংখ্যাটো দুই দুই ইয়াত আছে জানো নাই তু ইয়াতো একেই হ'ব যে ই পূৰ্ণবৰ্গ নহয় কাৰণ এককৰ ঘৰৰ সংখ্যাটো দুই তাৰপিছত অন্তিমটো কিমান আছিল ছিক্স ফ'ৰ জিৰ' ইয়াত যদি চাওঁ আমাৰ যোনখন তালিকা আছিলে সেই তালিকাখনত শূন্য আছিল নে আছিল কিন্তু শূন্য থাকিলেই যে ই পূৰ্ণবৰ্গ হ'ব এনেকুৱা নহয় শূন্য থাকিলেই পূৰ্ণবৰ্গ হ'বই লাগিব বুলি কথা নাই শূন্য কেনেকুৱাকৈ থাকিব লাগিব জোৰা হিচাপত থাকিব লাগিব যে আমাৰ দহ দহটো শূন্য আছে এই পূৰ্ণবৰ্গ হয় জানো নহয় কাৰণ কিয় নহয় ওৱান স্কোৱাৰ কৰিলে ওৱান পাওঁ টু স্কোৱাৰ কৰিলে ফ'ৰ পাওঁ থ্ৰী স্কোৱাৰ কৰিলে আমি নাইন পাওঁ ফ'ৰ স্কোৱাৰ কৰাৰ লগে লগে আমি ছিক্সটিন পাওঁগৈ দহ পাইছোঁ যে ন'ৰবাত নাই পোৱা এতিয়া নাই পোৱা কিয় পোৱা নাই কাৰণ দহত এটা শূন্য আছে কিন্তু এশ আমাৰ পূৰ্ণবৰ্গ হয় কিয় হয় কাৰণ দহ দহ গুণ দহক স্কোৱাৰ কৰিলেগৈ এশ দহ দহ গুণ এশ ইয়াতকেইটা শূন্য আছে দুটা তো যদিহে শূন্য জোৰ ছিষ্টেমত থাকে বা জুৰিয়া হিচাপে থাকে যুগ্মভাৱে থাকে তেতিয়াহ'লে সি পূৰ্ণবৰ্গ হয় আৰু যুগ্ম হিচাপে যদি নাথাকে তাক আমি পূৰ্ণ বৰ্গ হিচাপে নধৰোঁ তেতিয়াহ'লে আমি কি লিখিম ইয়াক যে ই পূৰ্ণবৰ্গ পূৰ্ণবৰ্গ নহয় কিয় নহয় কাৰণ শূন্য কি আছে অযুগ্ম ভাবে ভাবে আছে বুজি পাইছোনে কি আছে শূন্য অযুগ্মভাৱে আছে ঠিকে আছে এতিয়া আমাক সুধিছে নেক্সট প্ৰশ্ন যে তলৰ সংখ্যাকেইটাৰ বৰ্গ কিমান হ'ব ইহঁতৰ যদি আমি বৰ্গ উলিয়াবলগীয়া হয় একে সহজ আৰু বৰ্গ উলিয়াবলৈ ঊনৈছ পোৰণ ঊনৈছ কৰি দিলে হ'ল ন ন গুণ একাশীৰ এক সাতে আঠ ন এগুণ ন ন আঠে সোতৰ সাত ন এগুণ ন এক এগুণ এক এক নাইম আহিল ন এক সাতে ষোল্ল ছয় সাত এক এক দুই এক তিনি তিনিশ এষষ্ঠি আমি ডাইৰেক্ট কেনেকৈ লিখি দিম ঊনৈছ পোৰাণ ঊনৈছ আৰু কি হৈ যাব এন্সাৰ থ্ৰী ছিক্সটি ওৱান এনেকৈ বাইকেইটা আমি কৰিব পাৰিম ঘৰতে তেওঁ আমি এটা দুটা কৰি দিওঁ নেকি থাৰ্টি চেভেন আৰু থাৰ্টি চেভেন মাল্টিপ্লাই কৰিলে সাত সাত গুণ কিমান ঊনপঞ্চাছৰ ন থাকি গ'ল কিমান চাৰি তিনি সাত গুণ একৈছ একৈছে চাৰি এক কিমান হৈ গ'ল পঁচিছ হৈ গ'ল সাত তিনি গুণ একৈছৰ এক সাত এক দুই তিনি তিনি গুণ ন ন দিয়ে এঘাৰ কি হৈ গ'ল ন নামি আহিল পাঁচ একে ছয় দুই একে তিনি এক তেৰশ ছিক্সটি নাইন মানে থাৰ্টি চেভেন মাল্টিপ্লাই থাৰ্টি চেভেন এন চাৰিছ ও ও ওৱান থ্ৰী ছিক্স নাইন এনেকৈ বাইকেইটা আমি কৰিব পাৰিম ন বাৰু হোমৱৰ্ক দিলোঁ ছেভেণ্টি ছেভেন ছেভেণ্টি এইটৰ লগত আকৌ পুনৰ আমি কি পূৰণ কৰি দিব লাগিব ছেভেণ্টি এইটৰ লগত ছেভেণ্টি এইট পূৰণ কৰি দিম তেতিয়া আমি এন্সাৰটো পাই যাম ইয়াতো তেনেকৈ ফিফটি থ্ৰীৰ লগত কাক পূৰণ কৰি দিম ফিফটি থ্ৰিক পূৰণ কৰি দিম যিটো এন্সাৰ আহি যায় সেইটো হৈ যাব আমাৰ এন্সাৰ ঠিক আছে এইটো এটা আমাৰ হোমৱৰ্ক কমেণ্টত তোমালোকে জনাবা যে পূৰণ কৰি কিমান পেলাম এই যে চাৰি নম্বৰ যোনটো প্ৰশ্ন আছে সেইটোত কি দিয়া হৈ আছে যে মৌলিক উৎপাদক পদ্ধতিৰে বৰ্গমূল নিৰ্ণয় কৰা এতিয়া বৰ্গমূল নিৰ্ণয় কৰিবলৈ কি ক'ব লাগে মৌলিক উৎপাদক পদ্ধতি ব্যৱহাৰ কৰিব লাগে আমি প্ৰথমটো প্ৰশ্ন মৌলিক উৎপাদক পদ্ধতিৰে সমাধান কৰি দেখাই দিম তাৰপিছৰ বিলাক মই কৰি পেলাই থৈ দিছোঁ কাৰণ যদি সকলোবিলাক এফালৰ পৰা কৰি যাবলগীয়া হয় তেতিয়াহ'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো আৰু যদি কোনোবাই বুলি নাজানা মৌলিক উৎপাদক কেনেকৈনো উলিয়াই কমেণ্ট কৰিব পৰা আমি কমেণ্টত যদি পাওঁ তেতিয়াহ'লে আমি এক্সট্ৰাকৈ এটা ভিডিঅ' বনাই দিম যে মৌলিক উৎপাদক পদ্ধতিৰে কেনেকুৱা উৎপাদক বিশ্লেষণ কৰিব পাৰি তাৰ এটা মই কৰি দিছোঁ ওৱান ছেভেন ছিক্স ফ'ৰ প্ৰথম কথা ইয়াত তিনিটা বস্তু আমি জানিব লাগিব প্ৰথম কথাটো কি জানিব লাগিব নাম্বাৰ ওৱান মই ইয়াতে লিখি দিছোঁ বক্স এটা বনাই পেলাই যে যিকোনো এটা সংখ্যা দুইৰে হৰণ যাবলৈ হ'লে তাৰ শেষত কি থাকিব লাগিব দুই চাৰি ছয় আঠ বা শূন্য এইকেইটা সংখ্যা থাকিলে আমি গম পাম যে সেই যিমান ডাঙৰ সংখ্যাই নহওক তাক দুইৰে হৰণ যায় যেনেকৈ টু ফ'ৰ এইট শেষত কি আছে এইট আছে এইটক দুইৰে যায় মানে গোটেই সংখ্যাটোক আমি দুয়োৰে হৰণ কৰিবৰ কাৰণে পাৰোঁ ঠিক তেনেকৈ শেষত যদি জিৰ' নাই বা ফাইভ থাকে তাক কিহেৰে হৰণ কৰিব পাৰি পাছেৰে হৰণ যায় যদি এইকেইটা সংখ্যা থাকে দুইৰে হৰণ যায় যদি জিৰ' আৰু ফাইভ থাকে পাছেৰে হৰণ যায় আৰু যদি এনেকুৱা এটা সংখ্যা ধৰি লোৱা এক দুই তিনি গোটেইকেইটা যোগ কৰিলেকে মানুহ একে দুই তিনি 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 ছয় ছয় কিহেৰে যায় তিনি আহৰণ যায় মানে গোটেই সংখ্যাটোকে তিনিৰে হৰণ যাব এই বস্তুটো আমি জানিব লাগিব যদি সংখ্যাকেইটা যোগ কৰিব পৰা যোনটো যোগ ফল যোগফলটোক তিনিৰে আহৰণ কৰিলে গোটেই সংখ্যাটোকে তিনিৰে হৰণ যায় আৰু যদি শেষত থকা সংখ্যাটো দুইৰে হৰণ যায় গোটেই সংখ্যাটোকে দুইৰে হৰণ যায় আৰু শেষত শূন্য আৰু পাঁচ থাকিলে পাঁচৰে হৰণ যায় এই বস্তুকেইটা আমি মনত ৰাখিলে উৎপাদক বিশ্লেষণ কৰিবলৈ খুব সহজ হৈ পৰে এতিয়া শেষত কি আছে চাৰি আছে কেহেৰে হৰণ যাব দুইৰে হৰণ যাব দুই একক যায় জানো নাযায় সোতৰ হ'ল দুই আন কোন ষোল্ল এক নাম এফালে ষোল্ল হৈ গ'ল এক ৰখি গ'লে নাই একটোৰ সৈতে ষোল্ল হৈ গ'ল আকৌ দুই আঠগুণ ষোল্ল চাৰি থাকিলে দুই দুগুণ চাৰি আকৌ শেষত দুই আছে শেষত দুই থাকিলে কিহেৰে হৰণ যায় দুইৰে শৰণ যায় দুই চাৰি গুণ আঠ দুই চাৰিগুণ আঠ দুই এগুণ দুই এতিয়া চাওঁ লাষ্টত এক আছে দুইৰে নাযায় লাষ্টত এক থাকিলে পাছেৰেও নাযায় কি হ'ব চাৰে চাৰে আঠ আঠাইকে ন অ' আচ্ছা মানে এইটো কিহেৰে যাব তিনিৰে যাব অৰ্থাৎ তিনি এগুণ তিনি ঠাই গ'ল এক চৈধ্য হ'ল তিনি চাৰি গুণ বাৰ দুই গ'ল থাকি গ'ল একৈছ হৈ গ'ল তিনি সাত গুণ একৈছ এতিয়া আকৌ যোগ কৰি চাম একে চাৰিৰে পাঁচ পাঁচে সাতে বাৰ বাৰক তিনিৰে যায় মানে একো তিনিৰে যাব তিনি চাৰি গ'ল বাৰ দুই ৰ'ল সাতাইছ হ'ল তিনি ন গুণ সাতাইছ ফৰ্টি নাইন হোৱাৰ লগতে আমাৰ টেবুলখন মনত আহি গ'ল সাত সাত গুণ ঊনপঞ্চাছ মানে এই যোনটো সংখ্যা আমি পাইছোঁ সেই সংখ্যাটো আমি যদি ভাঙি দিওঁ ওৱান ছেভেন ছিক্স ফ'ৰ তাক যদি আমি ভাঙি দিওঁ কেইটা হ'ল দুই এটা দুটা দুই হ'ল দুটা দুটা হ'ল দুই আৰু তিনি কেইটা হ'ল দুটা তিনি দুটা আৰু কেইটা সাত দুটা দুই দুটা তিনি দুটা সাত দুটা উৎপাদক বিশ্লেষণ কৰোঁতে সদায় এটা বস্তু আমি মনত ৰাখিম যে জোৰ জোৰ বনাওঁ আমি প্ৰত্যেক জোৰৰ পৰা এটা এটাহে ল'ম দুই এটা ল'লোঁ এযোৰৰ পৰা তিনি এযোৰৰ পৰা এটা আৰু সাত এযোৰৰ পৰা এটা এতিয়া পূৰণ কৰি দিম দুই তিনিগুণ ছয় ছয় সাত গুণ কিমান বিৰাল্লিছ তোমাৰ উৎপাদক বিশ্লেষণ কৰি এনচাৰটো কিমান পালোঁ ফৰ্টি টু পালোঁ ঠিক তেনেকৈ ইয়াতো মই কৰি দেখাই থৈ দিছোঁ এইটো তোমালোকে পাতি পেলাই নিজৰ উৎপাদক বিশ্লেষণ কৰি পেলাই চাব পাৰা আৰু যোনে যোনে নোৱাৰা সিহঁতে এটা কমেণ্ট কৰিবা উৎপাদক বিশ্লেষণৰ এটা পৃথককৈ ভিডিঅ' মই বনাই দিম তাৰপিছত আছে ইয়াত ছেভেন ছেভেন ডাবল ফ'ৰ তাকো আমি উৎপাদক বিশ্লেষণ অলৰেডি কৰি পেলাই দেখাই দিছোঁ আৰু নাইন এইট জিৰ' ওৱান এইটো আমাৰ অলৰেডি কৰি থৈ দিছোঁ এতিয়া আছে তলৰ প্ৰতিটো সংখ্যাৰ আটাইতকৈ সৰু কি সংখ্যাৰে পূৰণ কৰিলে সংখ্যাটো পূৰ্ণবৰ্গ হ'ব এইটো কৰিবলগীয়া হ'লে আমি সদায় মনত ৰাখিম যে ওৱান ফাইভ টু ফাইভ ইয়াক পূৰ্ণবৰ্গ হ'বলৈ হ'লে কি সংখ্যাৰে পূৰণ কৰিব লাগিব জানিবলৈ হ'লে আমি কি কৰিব লাগিব এই যোনটো সংখ্যা ওৱান ফাইভ টু ফাইভ তাক আমি প্ৰথম প্ৰথম উৎপাদক বিশ্লেষণ কৰিব লাগিব উৎপাদক বিশ্লেষণ কৰি চাব লাগিব যে বিজুৰীয়াভাৱে কোন আছে ইয়াত আমি চাম শেষত পাঁচ আছে কিহেৰে যাব পাছেৰে যাব পাঁচ গুণ পোন্ধৰ শূন্য আমি আহিলে পাঁচ পাঁচ গুণ পঁচিছ আকৌ যদি পাছেৰে কওঁ পাঁচ ছয় এগুণ ত্ৰিছ পাঁচ এগুণ পাঁচ থাকি গ'ল কোন এষষ্ঠি এষষ্ঠি কিবা উৎপাদক বিশ্লেষণ কৰিব পাৰি নেকি নোৱাৰি কাৰণ হৈছে আমাৰ এনেকুৱা এটা সংখ্যা যাক আমি কেৱল এক আৰু এষষ্ঠিৰেহে হৰণ কৰিব পাৰোঁ ইয়াক আমি কি বুলি কওঁ মূল সংখ্যা বুলি কওঁ তেতিয়াহ'লে আমাৰ এই জোৰটোত কি আহিব ওৱান ফাইভ টু ফাইভক যদি আমি বৰগমূল উলিয়াবলগীয়া হয় তেতিয়াহ'লে পাঁচ পুৰণ পাঁচ পূৰণ এষষ্ঠি জোৰ হিচাপে পাঁচ আছে এষষ্ঠি কি আছে অকলশৰীয়াভাৱে আছে তেতিয়াহ'লে কি ক'ব লাগিব পূৰণ কৰিবলগীয়া সংখ্যাটো কি হৈ যাব এষষ্ঠি মানে ছিক্সটি ওৱান বুজি পাইছোঁনে ঠিক তেনেকৈ আমাৰ ছেকেণ্ড প্ৰশ্নটো আছে কিমান ওৱান ডবল জিৰ' এইট ইয়াক যদি আমি বৰগমু উলিয়াওঁ শেষত কি আছে আঠ আছে দুইৰে গ'লে দুই পাঁচগুণ দহ শূন্য নামি আহিল দুই চাৰিগুণ আঠ আকৌ দুইৰে যাব দুইৰে গ'লে দুই দুগুণ চাৰি এক ৰখিল দহ হ'ল দুই পাঁচগুণ দহ দুই দুগুণ চাৰি আকৌ দুইৰে কৰিব পাৰোঁ দুই এগুণ দুই দুই দুগুণ চাৰি এক ৰখিল দুই ছয় গুণ বাৰ আকৌ দুইৰে কৰিলে দুই ছয়গুণ বাৰ দুই তিনি গুণ ছয় এবাৰ কিহে যাব ছয় তিনি ন সেইকাৰণে আমি কিহে যাব তিনিৰে যাব তিনি দুগুণ ছয় তিনি এগুণ তিনি একৈছ তিনি সাত গুণ একৈছ দুই এযোৰ পালোঁ দুযোৰ পালোঁ তিনি এযোৰ পালোঁ সাত ছিংগল পালোঁ তো পূৰণ কৰিবলগীয়া সংখ্যাটো কি হ'ব সাত হ'ব বুজি পাইছা আমি ইয়াত লিখি ল'বলৈ ওৱান ডাবল জিৰ' এইট ৰুট অভাৰ দিলোঁ কেইযোৰ হ'ল দুই এযোৰ দুযোৰ আৰু এফালে কি হৈ গ'ল তিনি এযোৰ আৰু ৰখি গ'ল ছিংগুলকৈ সাত হয়নে বাৰু এই ছিংগুলটোৱে হ'ব কি পূৰণ কৰিবলগীয়া সংখ্যা আমি কি লিখিম এটাকৈ পূৰণ কৰিব লগা সংখ্যা হ'ব সাত ঠিক আছে তাৰপিছত কি হ'ব টু জিৰ' টু এইট অলৰেডি আমি এইটো কৰি থৈ দিছোঁ যিহেতুকে আমাৰ ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব সেইকাৰণে আমি এইটো অলৰেডি কৰি থৈ দিছোঁ তোমালোকে ঘৰত চাই ল'বা ঠিক তেনেকৈ ছেভেন ছিক্স এইট এইটো আমি কৰি দিওঁ ছেভেন ছিক্স এইট এইটো কৰা নহ'লে যিহেতুকে শেষত আঠ থাকিলে কিহেৰে যাব দুইৰে যাব দুই তিনি গুণ ছয় এক ৰ'ল ওঠৰ হ'ল চৰি ষোল্ল হ'ল দুই আঠ গুণ ষোল্ল দুই চাৰিগুণ আঠ আকৌ দুইৰে কৰিলে দুই এগুণ দুই এক ৰ'ল ওঠৰ হ'ল দুই ন গুণ ওঠৰ দুই দুগুণ চাৰি আকৌ দুই হ'ল দুই ন গুণ ওঠৰ এক ৰ'ল দুই ছয় গুণ বাৰ দুইৰে কৰিলে কি হ'ব দুই চাৰি গুণ আঠ হয়নে দুই চাৰি গুণ আঠ আৰু ৰখি গ'ল কিমান এক ষোল্ল দুই আঠ গুণ ষোল্ল আকৌ দুইৰে কৰিলে দুই দুগুণ চাৰি দুই চাৰি গুণ আঠ আকৌ দুইৰে কৰিলে দুই বাৰ গুণ চৌব্বিছ আকৌ দুইৰে কৰিলে দুই ছয় গুণ বাৰ দুই তিনি গুণ ছয় এই চিৰিজটো ভাল লৈ যোৱা ইয়াত কি হ'ল বাৰু ইয়াত কেইযোৰ পালোঁ আমি দুই এযোৰ দুযোৰ তিনিযোৰ চাৰিযোৰ তিনি চিম্বুলকৈ ৰখি গ'ল তো আমি ইয়াত লিখি ল'ম ছেভেন ছিক্স এইট ইয়াত কেইযোৰ আছে আমি লিখি ল'ম লিখি পেলাই কোন বাঢ়িছে বাৰু তিনি বাঢ়িছে সেইটো পূৰণ কৰিবলগীয়া সংখ্যাটো কি হ'ব তিনি অ'কে অ'কে তাৰ পাছৰ প্ৰশ্নটো আছে তলৰ প্ৰতিটো সংখ্যাৰ বাবে আটাইতকৈ সৰু কি সংখ্যাৰে হৰণ কৰিলে সংখ্যাটো পূৰ্ণবৰ্গ হ'ব আগৰটোৰ সৈতে একেই তাত আমি পূৰণ লিখিছিলোঁ ইয়াত হৰণ বুলি লিখিম একেই প্ৰচি দিওঁ একেধৰণেই কৰিম ইয়াক আমি দুইৰে হৰণ কৰিম দুই দুগুণ চাৰি দুই তিনি গুণ ছয় দুই চাৰিগুণ আঠ আকৌ দুইৰে যাব দুই এগুণ দুই দুই এগুণ দুই এক ৰল দুই সাত গুণ চৈধ্য ইয়াত আকৌ কিহেৰে যাব এশ সোতৰ কিবাহে যাবনে ইয়াক কৰি পেলাইছোঁ সাত এক সাত আঠ একে ন তিনিটা যোগ কৰিলে যিহেতুকে কি হয় তিনিৰে হৰণ যায় সেইকাৰণে আমি তিনিৰে কৰিম তিনি তিনি গুণ ন আৰু থাকি গ'ল কিমান দুই তিনি ন গুণ সাতটাছ আকৌ তিনিৰে কৰিলে তিনি তেৰ গুণ ঊনচল্লিছ দুযোৰ দুই হ'ল এটা তেৰ ছিংগলকৈ ৰখি গ'ল তো হৰণ কৰিবলগীয়া সংখ্যাটো কি হৈ যাব তেৰ হৈ যাব বুজি পাইছোনে ঠিকে আছে ঠিক তেনেকৈ ওৱান ফাইভ এইট ফ'ৰ ইয়াকো হৰণ কৰিবলগীয়া সংখ্যা কি হ'ব আমি উৎপাদক বিশ্লেষণ কৰি চালে গম পাই যাম কি আছে বাৰু ওৱান ফাইভ ওৱান ফাইভ এইট ফ'ৰ শেষত চাৰি থাকিলে দুইৰে যায় দুইৰে একক নাযায় পোন্ধৰক যাব দুই সাত গুণ চৈধ্য এক ৰ'ল ওঠৰ হ'ল দুই ন গুণ ওঠৰ দুই দুই গুণ চাৰি আকৌ দুই ক'লে দুই তিনি গুণ ছয় এক ৰ'ল ঊনৈছ হ'ল কি হৈ যাব ঊনৈছ হ'লে দুই ন গুণ ওঠৰ এক ৰ'ল বাৰ হ'ল দুই ছয় গুণ বাৰ আকৌ দুই ক'লে দুই গুণ দুই ঊনৈছ হ'ল দুই ন গুণ ওঠৰ এক ৰ'ল দুই আঠগুণ ষোল্ল এনেকৈ কৰি গৈ থাকিব লাগিব দুই আঠ ন গুণ ওঠৰ আকৌ তিনি নগুণ ওঠৰ এবাৰ তিনি যাব তিনি তেত্ৰিছ গুণ নাইণ্টি নাইন আকৌ তিনি এঘাৰ গুণ তেত্ৰিছ দুই দুটা দুই দুটা তিনি দুটা এঘাৰ ৰখি গ'ল ইয়াত কি হ'ব শৰণ কৰিবলগীয়া সংখ্যাটো কি হৈ যাব ইলেভেন এইখিনি আমি পাতি ল'ম ইয়াত ওৱান ফাইভ এইট ফ'ৰ লিখি পেলাই দুই কেইযোৰ আছে এযোৰ দুযোৰ তিনিযোৰ আৰু কি আছে এফালে এঘাৰ এটা আছে জোৰকেইটা বাদ দি এইটো কি ৰাখিব লাগিব আমি হৰণ কৰিবলগীয়া সংখ্যা হিচাপে ৰাখিব লাগিব তাৰপিছত নেক্সট প্ৰশ্ন কি আছে টু ছিক্স ফ'ৰ ফাইভ টু ছিক্স ফ'ৰ ফাইভত অলৰেডি আমি কৰি থৈ দিছোঁ ইয়াত ধুনীয়াকৈ এবাৰ চাই ল'লে হ'ল তেইছৰ সৈতে যাব ফাইভ টুৱেণ্টি নাইনৰ বৰ্গমূল হৈছে তেইছ সেইকাৰণে তেইছৰ সৈতে যোৰ যাব তাৰপিছত ওৱান ছিক্স টু জিৰ'ত যদি আমি চাওঁ ইয়াত হৰণ কৰিবলগীয়া সংখ্যাটো হৈছে পাঁচ অন্তিমটো প্ৰশ্ন আমাৰ এই ৰিভিজনৰ শেষৰ প্ৰশ্নটো আছে যে সেনাৰ কেম্প এটাত নায়কজনে সোতৰশ চৌষষ্ঠিজন সেনাক কি কৈছে বৰ্গৰ ওপৰত এনেদৰে থিয় কৰালে যাতে দিশ আৰু পথালিৰে শাৰীবোৰ সমান সমান সেনাৰ হয় প্ৰতি শাৰীত সেনাৰ পৰিমাণ কিমান একেবাৰে সহজ আমি কি কৰিম ইয়াৰো উৎপাদক বিশ্লেষণ কৰিম ওৱান ছেভেন ছিক্স ফ'ৰ ওৱান ছেভেন ছিক্স ফ'ৰৰ যদি আমি উৎপাদক বিশ্লেষণ কৰোঁ প্ৰথম দুইৰে যাব কাৰণ শেষতকৈ আছে চাৰি আছে অ'কে দুইৰে গ'লে দুই কিমানবাৰ হ'ব দুই আঠ গুণ ষোল্ল অ'কে দুই আঠ গুণ ষোল্ল এক ৰসী ষোল্ল হ'ল দুই আঠ গুণ ষোল্ল দুই দুগুণ চাৰি আকৌ দুই হ'ল দুই চাৰি গুণ আঠ দুই চাৰি গুণ আঠ দুই এগুণ দুই তাৰপিছত এতিয়া কিহে যাব কিহে যাব চাৰি এ চাৰি আঠ আঠ একে ন তিনিৰে যাব তিনি একুণ তিনি এক ৰ'ল চৈধ্য হ'ল তিনি চাৰি গুণ বাৰ দুই ৰ'ল একৈছ হ'ল তিনি সাত গুণ একৈছ এতিয়া চাৰি সাতে কিমান এঘাৰ একে বাৰ আকৌ তিনিৰে যাব তিনি চাৰি গুণ বাৰ দুই ৰ'ল সাতাইছ হ'ল তিনি ন গুণ সাতাইছ সাত সাত গুণ ঊনপঞ্চাছ দুই দুটা তিনি আঠ দুটা আৰু সাত দুটা তাৰ আমি কি লিখিম ইয়াত ওৱান ছেভেন ছিক্স ফ'ৰৰ আমি বৰগমূল যেতিয়া উলিয়াম কি হৈ যাব দুই এযোৰ তিনি এযোৰ আৰু কি হ'ব সাত এযোৰ তিনিযোৰ পালোঁ ন বাৰু তেনে এটা এটাকে আমি ধৰিব পাৰিম যোৰৰ পৰা কিমান হ'ব দুই তিনি গুণ ছয় ছয় সাত গুণ বিৰাল্লিছ মানে সেনা প্ৰতি শাৰীত কিমান হ'ব বিয়াল্লিছজনকৈ থাকিব আৰু কেইটা শাৰী হ'ব বিয়াল্লিছটা শাৰী হ'ব ঠিক আছে ধন্যবাদ এইখিনি আছিলে আমাৰ ৰিভিজনটোৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰ আমি কমপ্লিট কৰিছোঁ ইতিমধ্যে কাৰোবাৰ কিবা অসুবিধা থাকিলে জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ